ধেমাজি বৰদলনি ত্ৰিনয়ন ধামত সিদ্ধিবিনায়ক গণেশ মূৰ্তি মুকলি। মুকলিৰ দিনাই শ শ ভক্তৰ সমাগম হয়। মাংগলিক নীতি নিয়মৰ মাজেৰে ধামত স্থাপন কৰে গণেশ মূৰ্তি। লগতে সিদ্ধিবিনায়ক গণেশ উপাসনাৰ গৃহও মুকলি কৰা হয়। গণেশ মূৰ্তিভাগ দান কৰে স্থানীয় সচেতন ব্যক্তি লেখন চুতীয়া আৰু পত্নী দীপিকা চুতীয়াৰ পৰিয়ালবৰ্গই। বৰদলনি ত্ৰিনয়ন ধামত তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হোৱা গণেশ চতুৰ্থীৰ আজি শেষৰটো দিন। আজি শেষৰ দিনটো নতুনকৈ প্ৰাণ প্ৰতিষ্ঠা কৰে গণেশ প্ৰতিমূৰ্তিৰ। এই উপলক্ষে 108গৰাকী মহিলাসহ শিশুৱে একেলগ হৈ তোলে গংগাজল। সিদ্ধিবিনায়ক গণপতি ভগৱানৰ আমি নাম ৰাখিলোঁ। আমি সিদ্ধিবিনায়কে যি মনোকামনা আপোনালোকে লৈ আহিব সেইটো ভগৱান সিদ্ধিবিনায়কে পূৰ্ণ কৰিব। সেইকাৰণে আমাৰ মনতো কেনেকৈ ভাৱ আহি গ'ল যে সিদ্ধিবিনায়কে ৰাখিম বুলি, আৰু তেখেতসকলেও তেনেকাই ভাবি আছিলে যে কমিটিৰ ফালৰ পৰা, সেইটোতো আমি নাজানো, কিন্তু আকস্মিক কেনেকা ভাৱ আহি গ'ল যে সিদ্ধিবিনায়কে নাম হ'ব লাগে বুলি, আৰু সিদ্ধিবিনায়কে নাম হৈ গ'ল। বহুত আমিও প্ৰফুল্লিত, আৰু এখেতসকলৰ বৰদলনি গাঁৱৰ ভক্তবিলাকো বহুত ভক্ত আহিছে। ভক্তই ভক্তিভাৱেৰে এই অনুষ্ঠানত ভাগ লৈছে, আৰু কমিটিৰ পৰাও আমাক বহুত মানে সন্মান কৰিছে, বহুত ভাল লাগিছে। আৰু এখেতসকলৰ আশীৰ্বাদত আমিও আহি পাইছোঁ, সেইটোৰ কাৰণে সবকে ধন্যবাদ জ্ঞাপন কৰোঁ। আৰু বেছিকৈ কি ক'বলগীয়া নাই আৰু। তেখেতৰ নাম লেখন চুতীয়া, আৰু তেখেতে এনেকৈ এটা ভক্তিভাৱ জগাই পেলাই, তেখেতে ইয়াৰ আগতেও শিৱৰ মূৰ্তি স্থাপনা কৰিছিলে, তাৰ লগতে আজি ইমান শক্তি হৈ গ'ল যে গণেশৰো দিব পৰা হৈ গ'ল। লগতে তেখেতক বহুত বহুত ধন্যবাদ। আগলৈ তেখেতে আৰু ভাল কাম কৰি যাওক, তেখেতক আমি শুভেচ্ছা জ্ঞাপন কৰোঁ। আৰু তেখেতৰ পৰিয়ালবৰ্গলৈ বহুত মানে অশেষ ধন্যবাদ থাকিব। সদৌ ধেমাজি জিলাৰ ত্ৰিনয়ন ধামৰ আজি গণেশ মূৰ্তি প্ৰতিষ্ঠা দিৱসৰ হিচাপে তিনিদিনীয়া কাৰ্যসূচীৰে প্ৰথম দিনা 108গৰাকী আইলৈ গংগাজল তোলা হ'ল। কালি বেলবৰণ ফল ফুলৰ যজ্ঞ কৰা হ'ল, আজি তেখেতৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে। ইয়াৰ পিছৰ পৰা ভক্তসকলৰ বাবে সেৱাৰ শলা বন্তি জ্বলাবৰ কাৰণে আমাৰ ধেমাজি জিলাখনত তেখেতৰ মন্দিৰ নাছিল, সৌভাগ্যবশতেই আমাৰ এই ত্ৰিনয়ন ধামলৈকে এভাগ আহি উপস্থিত হৈছে। ইয়াত ভক্তসকলৰ অনেক ভকতি আৰু জ্ঞানৰ প্ৰভাৱ পৰিব। এইখিনি দিবৰ কাৰণে আমাৰ সুদূৰ বিশ্বনাথৰ পৰা পুৰোহিত আনি ইয়াতে প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে। আজি আমাৰ লাষ্ট দিন, ইয়াতেই ভক্তসকলৰ বা শিশুসকলৰ আধ্যাত্মিক জ্ঞানৰ পৰা আদি কৰি ভাতৃত্ববোধৰ পৰা ধৰি অনেকখিনি সা সুবিধাৰ কাৰণে এই ত্ৰিনয়ন ধামক আমি অনেক শলাশান্তি ভক্তি ভক্তি পাত্ৰ জনোৱা হৈছে। আৰু ইয়াতেই আমাৰ মুখ্য পৃষ্ঠপোষক হিচাপে শিৱ বাবা আমাৰ গুৰিধৰতা, আমি তাৰ পিছতেই আৰু ত্ৰিনয়ন ধামৰ কৰ্মকৰ্তাসকলেও আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিম। বহুত আজিৰ দিনটো বহুত পুণ্য দিন হয়, আজি গণেশ চতুৰ্থী দিন হয়, ভগৱান গণেশ চতুৰ্থীৰ জন্ম। আমি আজিৰ পৰা 2 তাৰিখ আগত, 2 দিন আগত কলচ যাত্ৰা, আৰু কালি আমি ফলৰ বাক দিলোঁ, অন্নৰ বাক দিলোঁ, তাৰ পাছত বিষ্ণুৰ বাক দিলোঁ, আৰু আজি আমাৰ জৰিবুটিৰ বাক দি আমি প্ৰাণ প্ৰতিষ্ঠা ভগৱানৰ মূৰ্তিক আমি প্ৰাণ দিলোঁ, প্ৰাণ দি প্ৰাণ প্ৰতিষ্ঠা দিলোঁ। আমি ভাবি এইটো গাঁৱৰ চবকে ঋদ্ধি সিদ্ধি আৰু বিদ্যাৰ কাৰণে ভাল হ'ব, সিদ্ধিবিনায়ক বুলি আমি নাম দিলোঁ মানে গণপতি। ৰাইজে কৈছে যোনদিনাখন এইটো গণপতিৰ মন্দিৰ আহিছিলে সেইদিনাখন বম্বাইৰ পৰা সিদ্ধিবিনায়কৰ পৰা 2টা প্ৰসাদৰ ভাগ আহিছিলে ইয়াত, ৰাইজে কৈছে। মোকো কালি মানে কি হ'ল, সিদ্ধিবিনায়ক নাম ৰাখিম বুলি আমি এনেই আলোচনা কৰিলোঁ দুজনৰ ভিতৰত, আহি আমি ৰাজ্যক ক'লোঁ
আমি সিদ্ধি বিনায়ক নাম রাখিম বলে কলে বহুত ভাল আমি এইটিও ভাবি আছিল মূর্তির আহার আগত সিদ্ধি বিনায়কর প্রসাদ আহিলে আমি রাজ্যের মানে সব ভার খুব কামনার কামনা করু আমি নানম্ভো থগণাদি সেবিতম কপিথ জম্ভু ফল চারু ভক্ষণম উমা সুতম সুক বিনাশকারকম নমামি বিঘ্নেশ্বর পাদ পঙ্কজম গজবদনম চিন্ত্যম তৃষ্ণদংষ্ট্রম ত্রিনেত্রম বৃহদুধরমশেষম ভূতিরাজম পুরাণম অমরবরসু পূজ্যম রক্তবর্ণম সুরেশম পশুপতিসুতমীশম বিঘ্নরাজম নমামি ওম গণেশ্বরায় নমো নমঃ ওম গণক্রীড়ায় নমো নমঃ গণনাথায় নমো নমঃ ওম গণাধ্যক্ষায় নমো নমঃ ওম বক্রতুণ্ডায় নমো নমো নমঃ ওম গজাননায় নমো নমঃ শ্রীমন্মহাগণাধিপতয়ে নমঃ। ব্যুরো রিপোর্ট, অসম টুডে।